নমস্কাৰ, আজি মই দুটাত এটা হিন্দী গানৰ সুৰ বজাম। আজনবী চিনেমা সৰুতে খুব বজাইছিলোঁ, এতিয়া বহু বছৰ বজোৱা নাই, তথাপি আজি এটা মন লাগিল যে বজাই দিম। লাজ নিদিব, যদি ক'ৰবাত মোৰ নালাগিব পাৰে, নালাগিলেও নাই, এনে বজাই দিছোঁ, বজোৱাৰ ইচ্ছা আছে। মই এই এটা নমুনাহে দিছোঁ, কোনোবাই ইয়াক অনুকৰণ কৰি বজাব পাৰে। এই গানে নহয় বহুত গান বজাব পাৰে, সেইটো চাইহে মই আজি এই দুটাটো বজালোঁ।